হ্যালো বন্ধুসকল, আজি আমি এটা গুরুত্বপূর্ণ বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধুসকল, আজি আমি পেৰাচেটামলৰ বিষয়ে আলোচনা কৰিম। এই পেৰাচেটামলৰ ব্যৱহাৰ, খোৱাৰ নিয়ম, ইয়াৰ মাত্ৰা, কেতিয়া কেতিয়া এই পেৰাচেটামল খাব লাগে, কেনেকৈ খাব লাগে, কি কি বেমাৰত খাব লাগে, এই সকলোবিলাক কথা আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। চ' বন্ধুসকল, যদি আপোনালোকে এই পেৰাচেটামলৰ বিষয়ে জানিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাব। চ' বন্ধুসকল, এই যে পেৰাচেটামল আছে, এই পেৰাচেটামল বিভিন্ন ফৰ্মত পোৱা যায়। আপোনালোকে ইয়াত দেখা ধৰণে ই টেবলেট ফৰ্মত পোৱা যায়, এক লিকুইড ফৰ্মত পোৱা যায়, IV ইনফিউজন ৰূপত পোৱা যায় আৰু ইনজেকশ্যন ৰূপতো পোৱা যায়। বিভিন্ন ফৰ্মত পোৱা যায়। সাধাৰণতে আমাৰ এই টেবলেট ফৰ্মত আৰু লিকুইড ফৰ্মত, এই দুটা ফৰ্মত বেছিকৈ ব্যৱহাৰ কৰা হয়। টেবলেট ফৰ্মত সাধাৰণতে ডাঙৰ মানুহৰ ক্ষেত্ৰত, ডাঙৰ প্ৰাপ্তবয়স্কবিলাকৰ ক্ষেত্ৰত আমি টেবলেট ফৰ্ম ব্যৱহাৰ কৰোঁ, আৰু লিকুইড ফৰ্মবিলাক সাধাৰণতে আমি সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি এই লিকুইড ফৰ্মত ব্যৱহাৰ কৰোঁ। চ' বন্ধুসকল, এই যে পেৰাচিটামল আছে, এই পেৰাচিটামলক এচিটামিনোফেন বুলিও জনা যায়। ইয়াৰ অন্য এটা নাম হ'ল এচিটামিনোফেন, বা ইয়াক পেৰাএমিনোচেলিচেলিক এচিড বুলিও কোৱা হয়। চ' বন্ধুসকল, এই পেৰাচিটামল যে আছে, বিভিন্ন ব্ৰেণ্ডৰ নামেৰে ইয়াক পোৱা যায়। সাধাৰণতে বন্ধুসকল, মই এই এপেক্স কোম্পানীৰ P500, P250 আৰু P120 এইটো লিকুইড আৰু এইটো টেবলেট মই দেখুৱাইছোঁ, কিন্তু আপোনালোকে বহুত কোম্পানীৰ আপোনালোকে এই পেৰাচিটামল পাব। উদাহৰণস্বৰূপে যদি মই কওঁ, ক্ৰচিন, কেলপল, পাইৰিজেচিক, ডলৌ, এনেকুৱা বিভিন্ন কোম্পানী আছে, আৰু এই গোটেইবিলাকে ভাল কোম্পানী হয়। সাধাৰণতে বন্ধুসকল, এই যে পেৰাচিটামল আছে, এই পেৰাচিটামল হ'ল OTC ড্ৰাগ, অৰ্থাৎ অভাৰ দ্য কাউণ্টাৰ ড্ৰাগ, অৰ্থাৎ আপোনালোকে ডক্টৰৰ প্ৰেছক্ৰিপশ্যন নোহোৱা এই টেবলেটটো আপোনালোকে ফাৰ্মাচীৰ পৰা কিনিব পাৰে। সাধাৰণতে বন্ধুসকল, আমি যদি ক'ব খোজোঁ যে কি কি বেমাৰত এই পেৰাচিটামল ব্যৱহাৰ কৰে, এনালজেচিক আৰু এণ্টিপাইৰেটিক এই দুটা ৰূপত এই পেৰাচিটামল ব্যৱহাৰ কৰা হয়। এনালজেচিক মানে হ'ল বিষ কমোৱাৰ কাৰণে, আৰু এণ্টিপাইৰেটিক মানে আমি জ্বৰ কমোৱা, এই দুটাৰ কাৰণতে আমি এই পেৰাচিটামল ব্যৱহাৰ কৰোঁ। বিষ কমোৱা আৰু জ্বৰ কমোৱা দুয়োটা ক্ষেত্ৰতে, সৰু ল'ৰা ছোৱালী আৰু ডাঙৰৰ সকলো ক্ষেত্ৰতে আমি জ্বৰ কমোৱাৰ কাৰণে আৰু বিষ কমোৱাৰ কাৰণে এই পেৰাচিটামল খুব কমনলি ব্যৱহাৰ কৰা হয়, আৰু এইটো খুব ছেফ ড্ৰাগ হয়। বহুত এনেকুৱা ঔষধ আছে যিবিলাক আমি বিষৰ কাৰণে বা জ্বৰ কমোৱাৰ কাৰণে ব্যৱহাৰ কৰোঁ, কিন্তু বন্ধুসকল, এই যে পেৰাচিটামল আছে, পেৰাচিটামলৰ দৰে ছেফ ঔষধ কিন্তু একেবাৰে কম আছে। চ' বন্ধুসকল, আমি যদি কওঁ যে এই পেৰাচিটামলে কেনেকৈ কাম কৰে, যেতিয়া মানুহ এজনৰ জ্বৰ হয়, টেম্পাৰেচাৰ বাঢ়ি যায় বা মানুহ এজনৰ বিষ হয়, সেই যিবিলাক কেমিকেল মেছেঞ্জাৰ আছে, সেই মেছেঞ্জাৰবিলাকক এই পেৰাচিটামল আছে, পেৰাচিটামলে ব্লক কৰি দিয়ে। যেতিয়া সেই মেছেঞ্জাৰবিলাকক ব্লক কৰি দিয়ে, কেমিকেল মেছেঞ্জাৰবিলাকক, তেতিয়া আমাৰ টেম্পাৰেচাৰ নৰ্মেল হৈ যায় আৰু আমাৰ যি বিষ হয় সেই বিষৰ সংকেতবিলাক আমাৰ ব্ৰেইনে নাপায়, যাৰ কাৰণে আমাৰ বিষ কমি যায় আৰু লগতে আমাৰ টেম্পাৰেচাৰবিলাক কমি যায়। চ' বন্ধুসকল, যদি আমি ইয়াৰ মাত্ৰাৰ কথা কোৱা যায়, অৰ্থাৎ ড'জ, কিমান হিচাপত এই টেবলেট খাব লাগে বা এই লিকুইড খাব লাগে, তাৰ কথা যদি কোৱা যায়, সাধাৰণতে প্ৰাপ্তবয়স্ক মানুহৰ ক্ষেত্ৰত এই পেৰাচিটামল সাধাৰণতে 500 মিলিগ্ৰাম দিনত 3 বাৰ বা প্ৰয়োজন সাপেক্ষে 4 বাৰো দিয়া হয়। কাৰোবাৰ যদি ওজন খুব বেছি হয় বা খুব শকতাবদ হয়, তেওঁলোকৰ ক্ষেত্ৰত এই পেৰাচিটামল 650 মিলিগ্ৰাম দিনত 3 বাৰ বা 4 বাৰলৈকে আমি দিব লাগিবও পাৰে। আৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বন্ধুসকল, আমি 120 মিলিগ্ৰাম পেৰাচিটামল পাৰ 5 ml, এইটো আমি প্ৰায় 6 বছৰ বয়সলৈকে এইটো ব্যৱহাৰ কৰোঁ। আৰু 6 বছৰৰ ওপৰত আমি 600 P250, অৰ্থাৎ 5 ml 250 মিলিগ্ৰাম থকা এই পেৰাচিটামল আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ। আৰু ইয়াৰ ড'জ, সৰু ল'ৰা ছোৱালীৰ ড'জটো মই স্ক্ৰীণত দি দিম, আপোনালোকে তাত চাই ল'ব। চ' বন্ধুসকল, এই পেৰাচিটামলৰ ক্ষেত্ৰত আপোনালোকে দুটামান কথা জানিব লাগে, আৰু বহুতে এই প্ৰশ্নবিলাক আমাক কৰে যে এই পেৰাচিটামল সৰু ল'ৰা ছোৱালীয়ে খাব পাৰেনে। বন্ধুসকল, এই পেৰাচিটামল সৰু ল'ৰা ছোৱালীৰ কাৰণে খুবেই ভাল ঔষধ। বেলেগ ঔষধতকৈ এই পেৰাচিটামল আটাইতকৈ ভাল যিকোনো বিষ বা জ্বৰ কমৰ কাৰণে। সৰু ল'ৰা ছোৱালীক এইটো ঔষধে দিয়া হয়, সাধাৰণতে সকলো ডক্টৰে এই ঔষধেই দিয়ে। আৰু বন্ধুসকল, বহুতে ক'ব খোজে যে এই পেৰাচিটামল এণ্টিবায়'টিক হয়নে। নহয় বন্ধুসকল, এই পেৰাচিটামল এণ্টিবায়'টিক নহয়, এইটো এনালজেচিক আৰু এণ্টিপাইৰেটিক হিচাপে ইয়াক ব্যৱহাৰ কৰা হয়। সাধাৰণতে বন্ধুসকল, এইবিলাকক NSAID বুলি কোৱা হয়, নন ষ্টেৰইডেল এণ্টি ইনফ্লেমেটৰী ড্ৰাগছ বুলি কোৱা হয়। এইবিলাক এণ্টিবায়'টিক নহয়, জ্বৰ আৰু বিষ কমৰ কাৰণে ব্যৱহাৰ কৰা হয়। আৰু বন্ধুসকল, বহুতে সোধে আমাক, প্ৰশ্ন কৰে যে এই পেৰাচিটামল প্ৰেগনেঞ্চি থকা মহিলাই খাব পাৰেনে, গৰ্ভৱতী থকা মহিলাই খাব পাৰেনে। বন্ধুসকল, গৰ্ভৱতী মাতৃসকলৰ কাৰণে এই পেৰাচিটামল একেবাৰে ছেফ হয়, কোনো সমস্যা নোহোৱাকৈ এই পেৰাচিটামল খাব পাৰে। চ' বন্ধুসকল, এই পেৰাচিটামল খোৱাৰ ক্ষেত্ৰত যদি কোনোবা মহিলা গৰ্ভৱতী আছে, এই পেৰাচিটামল খাব পাৰিব, কিন্তু এজন ডক্তৰৰ পৰামৰ্শ মতে খাব। কোনো ছাইড এফেক্ট নাই, একো সমস্যা নহয়, তথাপিও এজন ডক্তৰৰ পৰামৰ্শ লৈ খালে বেছি ভাল হ'ব। চ' বন্ধুসকল, আহক আমি এইবাৰ ইয়াৰ ছাইড এফেক্টৰ কথা আলোচনা কৰোঁ, এই পেৰাচিটামলৰ ছাইড এফেক্টৰ কথা আলোচনা কৰোঁ। চ' বন্ধুসকল, সকলো ঔষধৰে কিবা নহয় কিবা ছাইড এফেক্ট থাকেই। ঠিক একেদৰে আমাৰ এই পেৰাচিটামলৰ ছাইড এফেক্ট আছে, কিন্তু বন্ধুসকল, এই পেৰাচিটামলৰ ছাইড এফেক্ট একেবাৰে কম, সাধাৰণতে প্ৰায় নহয়ে, কেতিয়াবাহে কাৰোবাৰ হ'ব পাৰে। সাধাৰণতে যিবিলাক মানুহৰ লিভাৰ বা কিডনীৰ প্ৰব্লেম থাকে, তেওঁলোকে পেৰাচিটামল সাধাৰণতে ডক্টৰৰ পৰামৰ্শ লৈহে খাব লাগে। আৰু এই পেৰাচিটামল খালে কিছুমানৰ স্কিন ৰেচ বা ভমিটিং, পেটৰ বিষ, এনেকুৱা টাইপৰ সমস্যা হ'ব পাৰে, কিন্তু
খুবই কম হয়। সাধারণত এই ঔষধটো খুবই সেফ হয়। আর বন্ধুসকল, এই টেবলেট বা এই ঔষধ সাধারণতে আপনাদের খাদ্য খাই উঠে খালে বেশি ভাল হব। সাধারণতে যাক মানুষে খালি পেটত খায় তেওঁলোকৰ স্টমাক আপসেট বা পেট বেয়া লগা তেনেকুৱা ধরনের সমস্যা হওয়া দেখা যায়। সো আপনাদের এই ঔষধ খালে সাধারণত খাদ্য খাই উঠে খালে বেশি ভাল রেজাল্ট দিব। সো বন্ধুসকল, প্যারাসিটামলের বিষয়ে এইখিনিয়ে আছে কথা। আপনাদের যদি গার বিষ, মূরর বিষ, জ্বর থাকে তেনেহলে প্যারাসিটামল কোনো সন্দেহ নোহাকৈ আপনাদের খাব পারে। সো বন্ধুসকল, এনেকুয় ধরনের ইনফরমেশন, এনেকুয় ধরনের ভিডিও যদি আপনাদের ভবিষ্যতে চাব বিচারে তেনহলে আমার এই চ্যানেলটো আপনাদের সাবস্ক্রাইব কৰি থৈ দিব। আর যদি অলরেডি আপনাদের আমার এই চ্যানেল সাবস্ক্রাইব কৰি থৈ দিছে তেনহলে আপনাদের বহুত বহুত ধন্যবাদ। আর বন্ধুসকল, আপনাদের আমার এই ভিডিওটি লাইক দিবলৈ নাপাহৰিব। বন্ধুসকল, আপনাদের একটা লাইকে আমাক নেক্সট একটা ভিডিও বনোৱাত মোটিভেট করে। সো বন্ধুসকল, আজিলৈ ইমানে, ধন্যবাদ।